শ্ৰদ্ধা বিয়াৰসকল আপোনাৰ মোবাইলত ৰিচাৰ্জ আছে আপোনাৰ চিমখনো ভাল আপোনাৰ ভেলিডিটি আছে এভৰিথিং ইজ অ'কে ইয়াৰ পিছতো আপুনি কাৰোবাক ডায়েল কৰিলে যদি এই মেছেজটো আহে পে'মেণ্ট নম্বৰ অনুগ্ৰহ কৰিলে আপোনাৰ নাম্বাৰত ভেলিডিটি আছে আপোনাৰ ৰিচাৰ্জ আছে আপোনাৰ চিমখন ভাল কিন্তু কাকো কল কৰিব পৰা নাই আউটগৈয়িং কল বন্ধ কৰি দিয়া হৈছে বা আপুনি কাৰোবাক ফোন কৰিলে আপোনাৰ মোবাইলত ৰিপ্লাই আহে যে পাবলগীয়া পইচা পৰিশোধ নকৰাৰ বাবে আপোনাৰ কল সামগ্ৰীৰ বাবে বন্ধ ৰখা হৈছে যদি আপুনি এই মেছেজটো পাইছে তেন্তে আচলতে প্ৰব্লেম আপোনাৰ ৰিচাৰ্জত নহয় প্ৰব্লেম আপোনাৰ চিমত নহয় প্ৰব্লেম প্ৰব্লেম হ'ল আপোনাৰ চিমখনত ৰিভেৰিফাই বা পুনৰীকৰণৰ প্ৰয়োজন হৈছে ভাৰত চৰকাৰে শেহতীয়াভাৱে এক নিয়ম কৰিছে যে ভাৰতৰ কিছুমান নিৰ্দিষ্ট নাম্বাৰত আকৌ ৰিভেৰিফিকেশ্যনৰ প্ৰয়োজন হৈছে এনেদৰে ভাৰত চৰকাৰৰ নিৰ্দেশ অনুসৰি তাইয়ে যিমান নাম্বাৰ বৰ্তমান এক্টিভ আছে সেই নাম্বাৰসমূহৰ পৰা কিছুমান ডাউটফুল নাম্বাৰ কিছুমান বিশেষ নাম্বাৰ আকৌ ৰিভেৰিফাই কৰাৰ কাৰণে এটা পদক্ষেপ হাতত লৈছে আৰু এনেদৰে কাৰোবাৰ কাৰোবাৰ কল বন্ধ হৈ গৈছে যদি আপোনাৰ এই সমস্যা হৈছে তেন্তে আপুনি অনতিপলমে পলম নকৰাকৈ যিকোনো ৰিটেইলাৰৰ ওচৰত গৈ আপোনাৰ নাম্বাৰটো ৰিভেৰিফাই কৰক ৰিভেৰিফিকেশ্যন কৰোঁতে আপোনাৰ ডকুমেণ্ট প্ৰয়োজন হ'ব আধাৰ কাৰ্ড বা ভোটাৰ আইডি বা পান কাৰ্ড আৰু আপুনি নিজে যাব লাগিব বেলেগে আপোনাৰ চিমখন ভেৰিফাই কৰিব নোৱাৰে আপোনাৰ চিম হ'লে আপুনি নিজে ভেৰিফাই কৰিব লাগিব চিমখন আপোনাৰ নামত থাকিব লাগিব গতিকে এনেদৰে যদি এই সমস্যা হৈছে আপোনাৰ ওচৰে পাজৰে বা আপোনাৰ লগতো হৈছে তেন্তে আপুনি অতি সোনকালে চিমখন ভেৰিফাই কৰি লওক অন্য চিমখন বন্ধ হোৱে অন্যথা চিমখন বন্ধ হোৱাৰ চাঞ্চ আছে এই নিয়মটো কৰিছে চৰকাৰে কোনেও কৰা নাই ভাৰত চৰকাৰৰ নিৰ্দেশ অনুসৰি আৰু ট্ৰাই টেগুল টেলিকম ৰেগুলেটৰী অৱ ইণ্ডিয়াৰ নিৰ্দেশ অনুসৰি বৰ্তমান প্ৰতিটো টেলিকম অপাৰেটৰে এই নাম নিয়মটো প্ৰযোজ্য কৰিছে সকলোৰ বাবে নহয় কিছুমান বিশেষ নম্বৰত কিছুমান ডাউটফুল নাম্বাৰত বা কিছুমান পুৰণি নাম্বাৰত যিবিলাক নাম্বাৰৰ ডকুমেণ্ট হেৰাই গৈছে বা ফটো বেয়া হৈ গৈছে বা ডাটা সম্পূৰ্ণৰূপে কোম্পানীৰ হাতৰ পৰা নাইকিয়া হৈ গৈছে এনেধৰণৰ কিছুমান নাম্বাৰৰ ৰিভেৰিফিকেশ্যনৰ প্ৰয়োজন হৈছে গতিকে আপোনাৰ যদি এই সমস্যা হৈছে তেন্তে আপুনি অতি সোনকালে এই ব্যৱস্থা লওক ৰিভেৰি ভেৰিফিকেশ্যন কৰক ৰিভেৰিফিকেশ্যন ৰিভেৰিফিকেশ্যন কৰিলে আপোনাৰ এই সমস্যাটোৰ সমাধান হৈ যাব